চক মুখ্যমন্ত্ৰীয়ে কৈ দিলে যে হয় আমি ভোট কৰ্তন কৰিব খোজেছ খালি মুখ্যমন্ত্ৰীয়ে কৈছে যে মিয়াৰ ভোট কৰ্তন কৰে কিন্তু আমাৰ আপাৰেশত মানে মই য'ত খেলোঁ তাত মিয়া নাই কিন্তু তাতো দহ হাজাৰ ভোট কাটিবলৈ লৈছে আমাৰ আহোম মানুহৰ ভোট আহোম অসমৰ অসমীয়া জাতিটোক যি বনাই বনাইছিলে সেই আহোম মানুহৰ ভোট দহ হাজাৰ কাটিবলৈ লৈছে হে মোৰ সমষ্টিৰ পৰা আমাৰ মৰিয়নী সমষ্টিৰ পৰা দহ হাজাৰ ভোট কাটিবলৈ লৈছে একজনো তাত মিয়া মানুহ নাই আমাৰ পিনে মিয়া মানুহ নাই নহয় আপোনালোকৰ এইফালেহে মিয়া মানুহ আছে আমাৰ পিনে মিয়া আমি দেখিয়ে পোৱা নাই কেতিয়াবা হাল এই কাম কৰিবলৈ গ'লে দেখোঁ কেতিয়াবা এই ভগা বস্তু চস্তু আনিবলৈ কিবা যায় কিছুমান মানুহ সেইবিলাক দেখোঁ আমাৰ পিনে নাই নহয় আমাৰ পিনে মিয়াটো শব্দটো শুনিছোঁহে আমাৰ পিনেতো মিয়া মানুহ নাই আমি চব খিলঞ্জীয়া মানুহবিলাক তাত আছো মুছলমান মানুহ আছে কিন্তু গৰীয়া আৰু মৰিয়া একদম পুৰণি মানুহ এই একদম আমাৰ আহোম জগতী অহা মানুহ এইবোৰ হা সেইবিলাকহে আছে ধৰ্মটো বেলেগ ইছলাম আমি হিন্দু কিন্তু আমাৰ তাত মিয়া মানুহ নাই আমাৰ তাত কেলে কাটিবলৈ লৈছে কেলে অশোক সিংঘালে অশোক সিংঘালক কাটিবলৈ দিছে দহ হাজাৰ দহ হাজাৰ অশোক সিংঘালে গোটেই আমাৰ সমষ্টিবিলাকত মনে মনে গৈ এম এল এ বিলাকক লগ ধৰিছে জিলা সভাপতিবিলাকক লগ ধৰিছে কৈছে যে তালিকাটো দে মই এইবিলাক কাটি কাটি দিম হা হিমন্ত বিশ্ব শৰ্মাই স্বীকাৰ কৰি দিছে সেইটো ভাবিছে যে মিয়াক কাটিম বুলি ক'লে অসমৰ মানুহে ভাল পাব মিয়াৰ নাম কাটিম বুলি ক'লে কিন্তু আমাৰ আহোমৰ নাম যে কাটিছে আমাৰ চুতীয়াৰ নাম যে কাটিছে আমাৰ ট্ৰাইবেল মানুহবিলাকৰ নাম যে কাটিছে আমাৰ চাহ বাগানৰ মানুহৰ য'ত য'ত মানে খ্ৰীষ্টান মানুহ আছে সেইবিলাক মানুহৰ নাম কাটি দিছে যে এইটোতো কাটিছে না ত' গতিকে একদম চেলেঞ্জ কৰিছোঁ হিমন্ত বিশ্ব শৰ্মাক মইতো সদায় চেলেঞ্জ কৰি থাকোঁ বিধানসভাতো কৰোঁ বাহিৰতো কৰোঁ বোলো আপুনি ইমান জনপ্ৰিয় মানুহটো দেখুৱাই আপুনি বিৰাট হিৰো হিৰো দেখুৱাই থাকে উজনি অসম আহক মোৰ লগত ইলেকশ্যনত খাৰা হৈ দেখক যদি আপুনি জিকে মই ৰাজনীতি বাদ দিম আৰু মই জিকো যদি আপুনি ৰাজনীতি বাদ দিয়ক আহক চঞ্চ দম আছে যদি ইয়াত এই বাহিৰৰ পৰা বেংগলী মানুহেও এৰ পৰা আনি নিজৰ সমষ্টিত ভৰাই লৈছে হিন্দীভাষী মানুহেও পৰা আনি নিজৰ সমষ্টিত ভৰাই লৈছে তাৰপিছত ইলেকশ্যনটো জিকি থাকিব আৰু মিয়া মানুহৰ নামটো কাটি দিব মুছলমান মানুহৰ নামটো কাটি দি ইলেকশ্যনত জিকি থাকিব আহক মোৰ সমষ্টিলৈ উজনি অসমৰ যিকোনো এটা সমষ্টিলৈ আহক দম আছে যদি এ মোৰ সমষ্টি নালাগে বাৰু মোৰ সমষ্টিত ক'ব যে এই তই আগতে ইলেকশ্যন খেলি থৈছ কাম কৰি থৈছ তাত তই জিকিবি সেইটো কেছ মোৰ ওচৰৰ এটা সমষ্টিলৈ আহক হে মৰিয়নী সমষ্টি মই কৈ দিছোঁ হয় মৰিয়নি নহ'লে শিৱসাগৰ হিমন্ত বিশ্ব শৰ্মা মোৰ লগত ইলেকশ্যনত আহক মই সেইটোৱে কৈছো তিনি গগৈ তিনি গগৈ বাদ দিয়ক মই এক গগৈ আছো না মোৰ ওচৰলৈ বিশ্ব শৰ্মা আহক তিনি গগৈ বাদ দিয়ক তিনি গগৈ লগ হলেতো ধুমুহা আহি যাব অকল এক গগৈ অখিল গগৈ আছ শিৱসাগৰলৈ মাতিছো আহিবলৈ ভয় কৰিছে কেলে আগতে যে চবকে যে দম দি ফুৰে হিমন্ত বিশ্ব শৰ্মাই মই মাতিছো শিৱসাগৰলৈ আহা বুলি কেলে নাহে

পাঁচ পইচা দহ পইচা এইবিলাক শব্দ আজিকালি এইকাৰণে আহে যে আগতে মানুহটো বহুত দুখীয়া আছিলে এতিয়া বিজেপি কৰি বহুত দুই নম্বৰী টকা ঘটি লয় ঘটি লৈ তাকো কত ঘটিছে জানেনে নাই আপোনালোকে এ কবলৈকে লাজ লাগে এই যে আমাৰ হেৰিয়াত যে এৰ মানুহ বিলাকক উচ্ছেদ কৰিছিলে কি বুলি কয় এডোখৰ চিপাঝাহাৰৰ যে এইটো কি আছিলে এইটো ধলপুৰ ধলপুৰ মানে এইটো কি বুলি কয় কিবা এখন যে বনাইছিলে গৰু খুঁটি গৰুখুটি গৰুখুটিৰ মানুহবিলাকক যে উচ্ছেদ কৰিছিলে সেই মানুহবিলাকক হিমন্তই দলগাঁৱত মাতি দিছিলে সেই মাটিবিলাকক দিবৰ কাৰণে এই দিলীপ শইকীয়া আৰু এজন মুজিবুৰ ৰহমান বুলি এজন বিধায়ক এই দুজনে সেই এই যে মাটি দিয়া দুখীয়া মানুহবিলাক মুছলমান মিয়া মানুহ সেই মিয়া মানুহবিলাকৰ পৰা এবিঘ এক কথা এক কথা মাটি কিমান লাখ লাখ টকা খোজ খাই বহুত পইচা কৰি দিলে কৰি চৰকাৰী মাটিত দিলীপ শইকীয়াই বহুত ডাঙৰ ঘৰ এটা বনাইছে দুখীয়া মানুহ ফটককৈ ধনী হৈ গ'ল না হে আগতে বিজেপি যেতিয়া প্ৰথম কৰিছিলে আমি আন্দোলন কৰি থাকোতে আমাৰ আন্দোলনৰ পিছফালে ৰৈ থাকেহি বহুত পইচা পাই গলে নাই সভাপতি হৈ গল এতিয়া মানে মানুহটোৱে ভাবিছে যে মোতকে আৰু পৃথিৱীত ডাঙৰক মানুহ কোনো নাই সেইকাৰণে মোক পইচাৰ লগত তুলনা কৰিছে কোনোবা ভাল মানুহে মোক কওক তই এক পইচাও মানুহ কামৰ মানুহ নহয় বুলি কব নেকি ভাল মানুহে কেতিয়াও পৃথিৱীত নকয় মানুহক কেতিয়াও পইচাৰ লগত তুলনা নকৰে নহয় দিলীপ শইকীয়া কেলে কৰিছে ইহঁতৰ মোৰ বিলাকত বেলেগ বস্তু নাই এতিয়া অকল টকা পইচাহে আছে আৰু বিজেপিটো তেনেকুৱা হৈ গ'ল তাৰমানে বস্তুটো বুজি পাইছেনে নাই আপোনালোকে অ বিজেপি বোলা বস্তুটো হিমন্ত আৰু দিলীপ শইকীয়া ইহঁতৰ মূৰত অকল দুটাই বস্তু আছে কেনেকে গাড়ী খল ন আৰু কেনেকে পইচা খাওঁ হে এইবাৰ হিমন্ত বিশ্ব হওক যোন হওঁক চবকে একেলগতে ধৰিম আৰু বিৰোধী পক্ষৰ গোটেইবিলাক ৰাইজৰ দল কংগ্ৰেছ জাতীয় পৰিষদ চি পি আই চি পি এম চি পি আই এম এল চবে ধৰিম আৰু ব্ৰহ্মপুত্ৰত ধলিয়াই দিম এবাৰ